মুম্বাইত বিবাহ পাশত আবদ্ধ হব রিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী, কনিষ্ঠ পুত্ৰ আনন্ত আম্বানী আৰু উদ্যোগপতি বীৰেণ মার্চেণ্টৰ কন্যা ৰাধিকা মার্চেণ্ট। বিবাহক লৈ উখল মাখল হৈ পৰিছে গুজৰাটৰ জামনগৰ। আনন্ত আৰু ৰাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণৰ বাবে জামনগৰলৈ ঢাপলি মেলিছে ভি আই পি ভি ভি আই পি নামী দামী তাৰকাৰে এতিয়া জামনগৰ এনেধৰণে ভৰি পৰিছে। কাইলৈৰ পৰা 3 মাৰ্চলৈকে জামনগৰত অনুষ্ঠিত হ'ব আনন্ত আৰু ৰাধিকাৰ প্ৰাক বিবাহ অনুষ্ঠান। ইতিমধ্যে জামনগৰত উপস্থিত হৈছে বলিউড হলিউডৰ বহু তাৰকা ৰিহানা আৰু যাদুকৰ ডেভিড ব্লেইডকে ধৰি বিখ্যাত আন্তঃৰাষ্ট্ৰীয় শিল্পীয়ে অনুষ্ঠান পৰিৱেশন কৰিব। অনুষ্ঠান পৰিৱেশন কৰিবলগীয়া শীৰ্ষ ভাৰতীয় সংগীতজ্ঞসকলৰ ভিতৰত আছে অৰিজিৎ সিং, অজয় অতুল আৰু দিলজিৎ দোসাঞ্জ। তদুপৰি বলিউডৰ নামী দামী তাৰকা ব্যৱসায় ক্ষেত্ৰৰ ৰথী মহাৰথীসকলো উপস্থিত থাকিব প্ৰাগ বিবাহৰ এই অনুষ্ঠানত। ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী, কনিষ্ঠ পুত্ৰ আনন্ত আম্বানী আৰু উদ্যোগপতি বীৰেণ মার্চেণ্টৰ কন্যা ৰাধিকা মার্চেণ্টৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণৰ বাবে জামনগৰত উপস্থিত হৈছে বলিউডৰ সুপারস্টার সলমান খান। ফালে আনন্ত ৰাধিকা প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ঢপলি আহিছে আন্তঃৰাষ্ট্ৰীয় তাৰকাও। জামনগৰত উপস্থিত হৈছে জনপ্ৰিয় কণ্ঠশিল্পী ৰিহানাৰ দল। জামনগৰ বিমানবন্দৰত ৰিহানাৰ দলক জনালে উষ্ম আদৰণি। জামনগৰ বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হৈছে। কণ্ঠশিল্পী ৰিহানাৰ দলটোক উষ্ম আদৰণি জনাইছে। পৰম্পৰাগত যিসমূহ ভাৰতীয় খাদ্য আছে তেনেকুৱা ধৰণৰ খাদ্য তেওঁলোকক দিয়া হৈছে। গতিকে তেওঁলোক যথেষ্ট উৎফুল্লিত, বিশেষকৈ ভাৰতীয় সংস্কৃতি নৃত্য সকলোবোৰ দেখি তেওঁলোক যথেষ্ট উৎফুল্লিত হৈ পৰিছে, আপ্লুত হৈ পৰিছে। ইফালে উপস্থিত হৈছেহি আলিয়া ভাট, অৰ্জুন কাপুৰ। অৰ্জুন কাপুৰো আহি উপস্থিত হৈছেহি। কিছু আলোকচিত্ৰ আমাৰ হাতলৈ আহিছে আৰু লগে লগে আমি এই কথা উল্লেখ কৰিছোঁ যে ইতিমধ্যে প্ৰায়খিনি তাৰকা শিল্পী আহি উপস্থিত হৈছে জামনগৰ। জামনগৰত এক অভূতপূৰ্ব পৰিৱেশৰ সৃষ্টি হৈছে, এক সুন্দৰ পৰিৱেশৰ সৃষ্টি হৈছে যেন বলিউড হলিউড একত্ৰিত হৈ পৰিছে জামনগৰত। মাতৃ প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণৰ বাবে জামনগৰত ইফালে উপস্থিত হৈছে আকাশ আম্বানী, সলমান খান দেখিবলৈ পোৱা গৈছে, আলিয়া ভট্ট আহিছে বা অৰ্জুন কাপুৰ। বলিউডৰ নামী দামী অভিনেতা অভিনেত্ৰীসকল ইতিমধ্যে আহি উপস্থিত হৈছে। কেৱল বলিউড বুলি নহয় হলিউডৰো আহিছে। লগতে আমি এই কথাও জনাইছোঁ যে বহুখিনি যে দেখিবলৈ পোৱা গৈছে যে কেৱল তাৰকা শিল্পীসকল বুলিয়েই নহয়, গতিকে এই ক্ষেত্ৰত বিভিন্নজন আহিছে। আৰু ইয়াৰ 3 দিনীয়া এটা কাৰ্যসূচী থাকিব প্ৰি ৱেডিং। গতিকে তাৰ উপৰিও তাত যে এখন গাঁওবাসীকো তাত ভোজন কৰোৱা হৈছে আৰু সেয়াও তেনেধৰণে 3 দিনকৈ কৰা হ'ব।